Education ITI Assam channel সকলোকে স্বাগতম জানাইছো আৰু বন্ধু সকল যেটো ITI related ভিডিও হয় সকলো হেকলৈ সাবো আৰু বহুত বহুত ইম্পৰটেন্ট স্পেশালি পার্সেন্টেজ related ভিডিও যেটো এটো আৰু এইটো ভিডিও সোৱাৰ পিছত আপোনালোকৰ মানে প্ৰায় 90% আপোনালোকক কব পাৰিব যে মই শীত পাম কাৰণ মই ইমান বছৰে ভিডিও বনাই আছো আৰু প্ৰত্যেকবাৰে তাৰ মানে প্ৰায় মিলেই আৰু যে কোনে কিমান পার্সেন্টেজ শীত পাব কত পাব কোনে নাপাব গতিকে সেইখনকে চাই থকা ভিডিওটো সকলোৱে শ্বেয়াৰ কৰি দিব সাবস্ক্রাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক আপডেটবোৰ পাই থাকিব আজিলৈ আৰম্ভ কৰো এতিয়া চাওক প্ৰথম কথা আপোনালোকৰ আই টি আই যিহেতু এন চি ভি টি এছ চি ভি টি আই এম চি আণ্ডাৰ লগতে প্ৰাইভেট গতিকে এনেকুৱাকৈ বহু এনেকুৱাকৈ তাৰমানে চাৰিটা কেটেগৰি বুলিয়ে ক'ব লাগিব এই কেটেগৰিকেইটা থাকে এতিয়া প্ৰত্যেকটো কেটেগৰি বহুতে তাৰমানে কিভাবে প্ৰথম কথা এটা কথা কওঁ আপোনালোকক এন চি ভি টিয়ে হওক বা এছ চি ভি টিয়ে হওক ইয়াত কোনো তাৰমানে আপোনালোকে নাভাবিব যে মই এন চি ভি টিত নাপালে মোৰ এছ চি ভি টি কামেই নহ'ব এইটো একেবাৰে ভুল এছ চি ভি টিয়ে হওক এন চি ভি টিয়ে হওক চিটটো পালেই হ'ল কাৰণ মই নিজে এছ চি ভি টিত কৰিছোঁ সেইকাৰণে ইয়াতে আপোনালোকৰ এতিয়া পাৰ্চেণ্টেজ বুলি ক'বলৈ গ'লে ক্লাছ টেন্থ লেভেলৰ যিহেতু পাৰ্চেণ্টেজ চাব মেট্ৰিকত এতিয়া যিসকলে তাৰমানে কিছুমান ট্ৰেড এনেকুৱা ট্ৰেড আছে টু ইয়াৰ্ছ ট্ৰেডবোৰ আছে আৰু যিবিলাক ইঞ্জিনিয়াৰিং ট্ৰেড টু ইয়াৰ্ছ ট্ৰেড লগতে ইঞ্জিনিয়াৰিং ট্ৰেড গতিকে সেই ট্ৰেডসমূহত পাৰ্চেণ্টেজটো অকণমান বেছিকৈ লাগে কিয়নো এটা ইঞ্জিনিয়াৰিং যদি ট্ৰেড কৰা যায় তেনেহ'লে তেওঁ পিছলৈ তাৰমানে পলিটেকনিক কৰিব পাৰে তাৰপিছত তেওঁ জেই এনেকুৱাকৈ তাৰমানে তেওঁ সেই লেভেলটোত যাব পাৰে আৰু পলিটেকনিকত জেই কৰিব পাৰে সেই লেভেলটোত যাব পাৰে ধৰি লওক কোনোবা ইলেক্ট্ৰিচিয়ান কৰিছে যিহেতু এইটো ইঞ্জিনিয়াৰিং ট্ৰেড হয় তেওঁ নেক্সট পৰ্যায়ত আকৌ পঢ়িব পাৰিব গতিকে কিছুমান ডিমাণ্ড থকা ট্ৰেড আছে এইবোৰ ডিমাণ্ড আছে টু ইয়াৰ্ছ ট্ৰেডবোৰ আৰু ইঞ্জিনিয়াৰিং ট্ৰেডবোৰ আৰু কিছুমান নন ইঞ্জিনিয়াৰিং ট্ৰেড থাকে এই ট্ৰেডসমূহত কিন্তু পাৰ্চেণ্টেজ কমকৈ যায় এই ট্ৰেডসমূহ এনেকুৱা তাৰমানে আপোনালোকক কিছুমান নন ইঞ্জিনিয়াৰিং ট্ৰেডতো চাকৰি পায় চৰকাৰী চাকৰি কিন্তু বেছিভাগ প্ৰাইভেটে থাকে নন ইঞ্জিনিয়াৰিং ট্ৰেডবোৰত আৰু আই টি আই কৰিলে আপোনালোকৰ কেৱল যে চাৰ্টিফিকেটখন পাইছে সেইটো নহয় চাৰ্টিফিকেটখন পালেই নহ'ব আই টি আই কৰিলে কিন্তু আপোনালোকৰ স্কিল লাগিব আপোনালোকে প্ৰেক্টিকেল জানিবই লাগিব যদি নাজানে আপোনালোকে কোম্পানীতো চিট নাপাব প্ৰাইভেট কামতো কোনো কামতে চিট নাপাব মুঠৰ পৰা স্কিল লাগিব আপোনালোকে যিখিনি তাৰমানে যিকেইটা যি ট্ৰেডে নলওক কিয় যি ট্ৰেডে নলওক কিয় জানিব লাগিব এতিয়া পাৰ্চেণ্টেজ বুলি ক'বলৈ গ'লে যিখিনিৰ তাৰমানে 45% আছে 45ৰ পৰা 55% এইখিনিৰ ভিতৰত যিসকল আছে তেওঁলোকক এটা কথাই কওঁ তেওঁলোকে কিন্তু টু ইয়াৰ্ছৰ গভমেণ্ট কোৰ্চত তেওঁলোকৰ ছিট পোৱা আশা কম মানে 45ত নাপায়ে 55ত অকণমান আশা ৰাখিব পাৰে মানে এইখিনিৰ ভিতৰত যিসকলৰ পাৰ্চেণ্টেজ আছে তেওঁলোকে কিন্তু গভমেণ্ট আই টি আইত ছিট পোৱাৰ আশাটো কম গভমেণ্ট আই টি আইত মানে তেওঁলোকে মানে প্ৰাইভেটত পঢ়িলেও তেওঁলোকৰ চাৰ্টিফিকেটখন গভৰ্ণমেণ্টে হ'ব কিন্তু গভমেণ্ট আই টি আইত পঢ়িলে খৰচটো কমকৈ হয় আপোনালোকৰ খৰচ কমকৈ হয় গভমেণ্ট আই টি আইত ছিট পালে আপোনালোকে প্ৰাইভেট আই টি আইটো ইলেক্ট্ৰিচিয়ান কৰিব পাৰে চাৰ্টিফিকেট কিন্তু গভমেণ্টে পাব কিন্তু গভমেণ্ট আই টি আইত যদি কৰিব পাৰে তেনেহ'লে খৰচ কমতে হয় কাৰণ আমাৰ মিডল ক্লাছ ফেমিলিৰ কাৰণে মানে গভমেণ্ট আই টি আই এখনত খুব কম খৰচত তাৰমানে ভাল কোৰ্চ এটা পঢ়িব সুযোগ পায় তাৰমানে কম খৰচত আৰু সেইকাৰণে এতিয়া নন ইঞ্জিনিয়াৰিং কিছুমান ট্ৰেড আছে মই ইয়াৰ পিছত আৰু এটা ভিডিঅ' বনাম সেইটোত ভিডিঅ'ত এনেকুৱা সেইটো ভিডিঅ' বনাম যে মই ট্ৰেড ৱাইজ পাৰ্চেণ্টেজ যে কোনটো ট্ৰেড কৰিলে কিমান পাৰ্চেণ্টেজ যাব আৰু এইটো ভিডিঅ' হৈছে আপোনালোকৰ মই ডাইৰেক্ট ইঞ্জিনিয়াৰিং ট্ৰেড আৰু নন ইঞ্জিনিয়াৰিং ট্ৰেড মানে মই এটা একক কৰি লৈছোঁ তাৰমানে একগোট কৰি লৈ কিনে ভিডিঅ'টো বনাইছোঁ এইটো এতিয়া নন ইঞ্জিনিয়াৰিং এতিয়া ওৱান ইয়াৰৰ কিছুমান ট্ৰেড আছে ওৱান ইয়াৰৰ কিন্তু কিছুমান ট্ৰেডত বহুত পাৰ্চেণ্টেজ লাগে যেনে ষ্টেনোগ্ৰাফাৰত কিন্তু পাৰ্চেণ্টেজ বহুত লাগে 65% ওপৰতে লাগে ষ্টেনোগ্ৰাফাৰত আৰু ষ্টেনোগ্ৰাফাৰ কাৰণ ধ্যান ষ্টেনোগ্ৰাফাৰ বুলি ক'লে বহুত ডিমাণ্ড থকা ট্ৰেড হয় এইটো হাইকোৰ্টৰ চাকৰিৰ ক্ষেত্ৰতো বহুত ইম্পৰ্টেণ্ট ষ্টেনোগ্ৰাফাৰ আৰু ইয়াৰ লগতে আপোনালোকৰ আজিকালি নতুন কিছুমান ট্ৰেড ওলাইছে বহুত নতুন নতুন ট্ৰেড ওলাইছে সেই ট্ৰেডসমূহ কৰিব পাৰে ওৱান ইয়াৰ হওক বা টু ইয়াৰে হওক এতিয়া ইলেক্ট্ৰিচিয়ান ফিটাৰ মেচিনিষ্ট মেকানিক এইবোৰ সকলোৱে কৰিয়ে থাকে ইয়াত
মানে এটা বহুত ক্যান্ডিডেট হয়ে গেছে এটা আর এটা একটা ট্রেড আছে আপনার মানে কব যে ফিটার ট্রেডট কিন্তু পার্সেন্টেজ বছরে হাই যায় ফিটার ট্রেডত কারণ এইটো হয়েছে তার মানে বহুত ডিমান্ড থাকা ট্রেড হয় ওয়ান জিসিতে হোক বা আপনার রেলওয়েতে হোক মানে এই ট্রেডটো লাগে আর ফিটার ফিটার মানে ফিটিং মানে এই কাম সকলতে লাগে সেইকারণে এটা মানে কলো যে 40-55% ভিতর গভর্নমেন্ট আই টি আই সিট পাওয়া অকান কঠিন হয়ে পড়ব এইখিনির কারণে মই আইডিয়া দিম বাৰু এইখিনি কি কৰিব লাগিব আৰু এতিয়া যিসকলৰ তাৰমানে 60-70 ভিতৰত আছে তেওঁলোকে কিন্তু তেওঁলোকৰ নিজৰ ইচ্ছা অনুসৰি তেওঁলোকে ছিটটো নাপাব পাৰে কিন্তু তেওঁলোকে ছিট পাবই মানে এটা নহয় এটা ট্ৰেডত ছিট পাব যিকোনো ট্ৰেড এটা তাৰমানে সেইকাৰণে তেওঁলোকে কিন্তু এটাতকৈ বেছি মানে মোৰ দেন ওৱান এটাতকৈ বেছি ট্ৰেড ছিলেক্ট কৰিব লাগিব তেওঁলোকে 4-5টামান ট্ৰেড ছিলেক্ট কৰিব লাগিব 4-5টামান ট্ৰেড ছিলেক্ট কৰিব লাগিব যিসকলৰ 60-70 ভিতৰত আছে 4-5টামান ট্ৰেড ছিলেক্ট কৰিব ভাল ভাল ট্ৰেড তেওঁলোকে এটাত নহয় এটাত পাই যাব এইখিনিৰ ভিতৰত আৰু আপোনালোকে কমেণ্টতো জনাব কোনে কি কোৰ্চ কৰিব বিচাৰে তাৰ ওপৰতো মই গম পাম নলেজ লৈ কিনে আপোনালোকক ফিট বনাব পাৰিম আৰু যিসকলৰ এতিয়া 70-80% ভিতৰত আছে এইখিনি তাৰমানে ফিক্স হয়তো তেওঁলোকে গুৱাহাটীৰ নিচিনা আই টি আইত কিছুমান 70% ছিট নাপাব পাৰে বা 75%তো নাপাব পাৰে কিন্তু এইখিনি এইখিনিৰ ভিতৰত থকা যিখিনি কেণ্ডিডেট আছে তেওঁলোকে কিন্তু যিকোনো আই টি আইত ছিট পাব গুৱাহাটী আই টি আইত কাৰণ চিটিৰ মাজত আছে সেইকাৰণে সকলোৱে সেইখন আই টি আইত আহিব বিচাৰে সেইকাৰণে তাত অকণমান কি হয় কাট অফটো বেছিকৈ যায় বাৰু কিন্তু বাকী বহুত আই টি আই আছে যিকোনো আই টি আই নহওক কিয় গভৰ্ণমেণ্ট হ'লে হ'ল যিহেতু খৰচ কমতে হ'ব ভাল কোৰ্চ এটা কৰিব পাৰিব আৰু যিসকলৰ 80ৰ ওপৰত আছে 80 আছে তেওঁলোকে কিন্তু প্ৰথম ফাৰ্ষ্ট কাউন্সিলিঙতে ছিট পাই যাব 80ৰ ওপৰত থকাখিনি এতিয়া যিখিনিৰ এতিয়া 60ৰ ডাউনত আছে 60% তলত আছে তেওঁলোকে এতিয়া আই এম চিৰ আণ্ডাৰত তেওঁলোকে ছিলেক্ট কৰিব পাৰে ছিলেক্ট কৰিব লাগিব তেওঁলোকে আই এম চিৰ আণ্ডাৰত আই এম চিত পইচাটো অকণমান বেছিকৈ যাব তথাপিও তাৰমানে গভৰ্ণমেণ্ট আই টি আইতে পঢ়িব পাৰিব লগতে অকণমান পইচাৰ ভেলুটো বেছি যাব ফিজ কিমান লাগে তাৰ ওপৰতে ভিডিঅ' বনাম বাৰু গতিকে এন চি ভি টিও আই এম চি থাকে আণ্ডাৰ আই এম চি গতিকে ইয়াৰে আপোনালোকৰ ইলেক্ট্ৰিচিয়ান ট্ৰেড এটা বা ফিটাৰ বা মেচিনিষ্ট বা মেকানিক বা ছয়েল কনজাৰ্ভেশ্যন বা ড্ৰাফ্টমেন চিভিল এনেকুৱা ধৰণৰ ট্ৰেড এটাত যদি আপোনালোকে আই এম চিৰ আণ্ডাৰতো ছিট পাইছে তেনেহ'লে কিন্তু এই কোৰ্চটো নকৰাকৈ নাথাকিবা আই এম চিৰ আণ্ডাৰত হ'লেও কৰিবা আই এম চি বুলি কওঁতে বহুতে প্ৰাইভেট বুলি ভাবিব এনেকুৱা নহয় কাৰণ আপোনালোকে জানাই প্ৰাইভেট স্কুলো থাকে গভৰ্ণমেণ্ট স্কুলো থাকে ঠিক তেনেদৰে আই টি আইটো কি আছে আই এম চি আহি গৈছে আই এম চি এইকাৰণে আহিছে যিহেতু এখন আই টি আই কলেজত মানে এটা ট্ৰেডত 20-30 ছিট থাকে মাত্ৰ তাতে হাজাৰ হাজাৰ কেণ্ডিডেটছে এপ্লাই কৰে সেইকাৰণে আই এম চিয়ে সহায় কৰিছে যে কেণ্ডিডেটসকলৰ যাতে সুবিধা হয় তেওঁলোকে যাতে নিজৰ পচন্দৰ ট্ৰেডটো কৰিব বিচাৰে আৰু গভৰ্ণমেণ্ট চাৰ্টিফিকেটে তেওঁলোকে প্ৰদান পাব মুঠৰ ওপৰত তেওঁলোকে যাতে পঢ়িব পাৰে অকণমান ফিজটো বেছিকৈ যাব কাৰণ তেওঁলোকে আই এম চিয়ে এটা ট্ৰেডৰ যিমানবোৰ খৰচ বহন কৰে আই এম চিৰ আণ্ডাৰত যিসকলে পঢ়িব বিচাৰে সেইকাৰণে কাৰণ গভৰ্ণমেণ্টে এতিয়া ছিট কমকৈ থাকে সেইকাৰণে আৰু যিসকলে এতিয়া আই এম চিটো ছিট নাপায় তেওঁলোকে ডাইৰেক্ট প্ৰাইভেট আই টি আইত যাব লাগিব প্ৰাইভেট আই টি আইত এটা কথা কি ভাল জানেনে বহুত বহুত ভাল ভাল প্ৰাইভেট আই টি আই আছে তাৰে ওপৰত ভিডিঅ' বনাম বাৰু প্ৰাইভেট আই টি আইত তাৰমানে আপোনালোকৰ স্কিলটো আপোনালোকৰ বেছি ভাল হ'ব প্ৰাইভেট আই টি আইত কাৰণ তেওঁলোকে নতুন নতুন প্ৰাইভেট কিছুমান আই টি আই আহিছে বহুত গুৰুত্ব দিয়ে তাৰমানে আমাৰ যিখিনি ষ্টুডেণ্টছ আছে সেইকাৰণে তাত কিন্তু পইচাৰ ভেলুটো বেছিকৈ যাব পইচা বেছিকৈ যাব কিন্তু যিখিনি শিক্ষণ প্ৰণালী সেইটো বহুত বহুত ভাল হ'ব গতিকে আপোনালোকৰ ইয়াৰ পৰা অলপ হ'লেও আইডিয়া পালে ইয়াৰ পিছত মই একেবাৰে ট্ৰেড ৱাইজ পাৰ্চেণ্টেজ কোনটো ট্ৰেডত কিমান যাব তাৰে ওপৰত ভিডিঅ' বনাম একেলগে ইমানবোৰ মানে এটা ভিডিঅ'ত ইমানখিনি ক'ব দিগদাৰ হয় এই ভিডিঅ'টোতে 9 মিনিট হৈ গ'ল সেইকাৰণে বৰিং পাব আপোনালোকে নেক্সট ভিডিঅ'ত ক'ম আজি আপোনালোকে এইটো ভিডিঅ'ৰ পৰা এটা কনফাৰ্ম হ'ল যে মোৰ 45% আছে মই গতিকে কেনেকুৱা ধৰণৰ আই টি আইত ছিট পাম এনেকুৱা এটা আইডিয়া দিলোঁ আপোনালোকক নেক্সট আকৌ ভিডিঅ' বনাম বাৰু আজিলৈ ইমানেই